ওকে গাইজ, যোৱাকালি লিঅ' এক্সপত গৈছিলোঁ। লিঅ' এক্সপত মানে আপোনাৰ আজ ভিডিঅ' চলত যে হৈছে লিঅ' এক্সপত, তো তাতে গৈছিলোঁ। চ' বঢ়িয়াকৈ গ'লোঁ, মানে ঘৰতে ষ্টাৰ্টিং কৰিব পৰা নাছিলোঁ কাৰণ ৰাতি হৈছিল ন। চ' এতিয়া ভাবিলোঁ বঢ়িয়াকৈ ব্লগটো বনাওঁ, আৰু আজি যিহেতু ৰবিবাৰ ঘৰতে এনেই আছোঁ, তো কি কৰিম কি নকৰিম তাকে ভাবিলোঁ ব্লগটো এডিট কৰোঁ আৰু বঢ়িয়াকৈ ভিডিঅ'টো বনাওঁ আৰু। তো তাকে ভাবিলোঁ যে ব্লগটো এডিট কৰোঁ আৰু আপোনালোকক অলপমান ভাল দেখাওঁ আৰু কিবা এটা। তো যোৱা বছৰ গৈছিলোঁ, যোৱা বছৰ আপোনালোকক মুখ দেখাব পৰা নাছিলে, এইবাৰো বাৰু মুখ নেদেখাওঁ দেই। মানে যোৱা বছৰ মোক বৰলে কামুৰিছিল যে মুখখন পৰা ফুলি গৈছিল, মনত আছে চাগে, যদি চোৱা নাই চাব আৰু ভিডিঅ'টো আছে যোৱা বছৰ। তো এইবছৰো গ'লোঁ, মানে লগৰকেইটা কৈ আছিল যে ব'ল যাওঁ ঘূৰি আহোঁ, ব'ল আৰু ঘূৰি আহোঁ কিনো কৰিম ঘৰত থাকি কিনে। চ' একে লেখাৰে তিনি চাৰিটা ব্লগ চাগে বনালোঁ, তিনিটামান বনালোঁ নেকি, কেইটামান নাজানো আৰু। চ' বনালোঁ, তো ভাবিলোঁ লিঅ'টো যে সেইখিনি ভিডিঅ' এটা বনালোঁ যিহেতু ওচৰতে হৈছে কিমাননো দূৰ। চ' তাকে ভাবিলোঁ যাওঁ লগৰকেইটাৰ লগত গৈ বঢ়িয়াকৈ। কালি গ'লোঁ আৰু কালি গৈ কি কি কৰিলোঁ সকলোবোৰ দেখাম। অলপ ইউনিক ইউনিক লাগিছে, মানে যোৱাবাৰ এনেকৈয়ে আছিল চেম, বাট অলপমান ডিজাইন চিজাইনবিলাক অলপ বেলেগ হৈছে দিয়ক, আৰু ভালো লাগিছে আৰু। এতিয়া বহুতে ভিতৰত যাব লাগে আৰু ভিতৰত যেনে কৈ ইফালে টিকেট কাটিব আছে পাহৰি গৈছোঁ, তো টিকেটটো কাটিলোঁ, কাটি লৈ কিনে ভিতৰত সোমাম তো বলক আৰু বহুতে টিকেটটো লৈ লওঁ। এই টিকেট টিকেট বাপৰি টিকেট কাটি দিলেগৈ গাইছ, এতিয়া লৈ লওঁ দিয়ক আৰু। এই দাদা এইটো লওক টিকেট তোলক আৰু ভিতৰত যাব দিয়ক আৰু সোনকালে দিয়ক দিয়ক। এই নিদিলাক দোন এই বলক বলক ভিতৰত বলক আৰু লাইটৰ পৰাই দেখুৱাই ষ্টাৰ্ট কৰি দিছোঁ দিয়ক। মানে লাইটটো এবাৰ ডিজাইনটো অকণমান বেলেগ লাগিছে, মানে যোৱাবাৰ অলপ বেলেগ ডিজাইন দিছিল, মানে বেলেগ মানে চেমেই আছিল, বাট এইবাৰ অলপমান বেলেগ এটা ইউনিক অলপ লাগিছে দিয়ক। মানে ভিতৰত সোমাই আহি কিনে যিটো মানে ইউনিক ন, ইউনিকে আৰু মানে কি ক'ম আৰু। আৰু এতিয়া আৰু ভিতৰত যাম, ভিতৰত মানে বস্তুবিলাকতো আছে, তো বলক আৰু ভিতৰতে যাওঁ না কি কয় বলক। আৰু এনেকৈ এইখন গেটেৰে যদি আমি এনেকৈ সোমাই যাওঁ সোমাই যাওঁ সোমাই গ'লে পাই গ'লোঁ আমাৰ লিঅ' এক্সপ'ৰ যিবোৰ বজাৰ মানে মেলাখন যে হয় আৰু। তো মেলাখনটো হৈ আছে বাৰু, বাট বাহিৰতো লাইটৰহে ডেকৰেশ্যন আছিল ন। তো বহি কিনে সোমাই আহিলোঁ, সোমাই আহি কিনে এইফালে দোকানেই দোকান আৰু, মানে কিহৰ দোকানে লাইটৰ দোকানে চব, মানে কিহৰে দোকান চব, বহুতৰে বহুত কিবা কিবি দোকান আছে। তো এফালৰ পৰা দেখাই যাম আৰু। বাপ্পা ঐ গাইছ, ইমান দাম না বস্তুবিলাকৰ। এইবিলাক যে দেখা পাইছিলে এখন গ্লাভছখন যে বাবা 700 টকা বোলে, দেই এমেজন ফ্লিপকাৰ্টত দেখোন 300-450 টকা মানতে পাই যাম। 700 টকা লাগে না, ইমান দি দাম দি ল'ব নোৱাৰি দেচোন। আৰু লিঅ' এক্সপত আহিলে এই মূৰ্তিকেইটা চাই কিনে কিন্তু বেছি মানে আকৰ্ষণ হয়, মানে মানে ভাল লাগে কিবা এটা, পূৰা গ'ল্ডেন গ'ল্ড গ'ল্ড যেন পায় আৰু, ভালে লাগে আৰু দিয়ক। আৰু এই কুৰ্তিকেইটা দেখিছি না, এই কম দাম নহয় দিয়ক, একদম 4,500-5,000 টকা বাপ্পা ঐ কেনা হেনো। আৰু এইকেইটা চাওক আহি গ'ল আমাৰ মেইন যিটো বস্তু না, মানে মানে বেলেগ আৰু গাছ, বেলেগ আৰু, পূৰা বাহিৰত থকা নিচিনা ফিলটো হৈছে আৰু। কিন্তু এই টিকলা টিকলা মূৰ্তিকেইটা দেখা পাইছে না পুতলাকেইটা, বাপ্পা 450-500 টকা এই। আৰু এইটো দামটোতো নকয় আৰু, মই এইটো থলোঁ। আৰু গাছ এবাৰ এই তৰুল কেইখন চাওক, মানে তৰুল মানে কি আৰু, মানে এইবিলাক দাহ কটাৰীবিলাক আৰু, মানে বেছি কিবা এটা ভাল লাগে আৰু এইবিলাক এনে দিয়ক, মানে পূৰা নতুন নতুন না, আৰু ধাৰবা কিমান আছে নাজানো আৰু, কিন্তু মজা আৰু। এইখন যে ইহঁতে যে চাইজে আছে মানে বেলেগ আৰু, এইখন চাওক না পূৰা মানে লৈ গৈ থাকিলেও গম নাপাব আৰু। এইটো আৰু মজা লাগিল আৰু চাই কিনে, ভালে লাগিছে, লোৱা নাই দিয়ক। আৰু গাইজ বেলেগ একো নকওঁ, মানে কাৰোবাৰ যদি বিয়া আহি আছে, কোনোবা যৌতুকত দিবলৈ বোলে বস্তু লাগে, মানে বস্তুবোৰ ইয়াৰ পৰা লৈ যাওক, মানে ভাল আৰু। এইবিলাক চোফাৰ চেট দেখা পাইছে না, মানে চাওক না এনে ষ্টেণ্ডাৰ্ড ষ্টেণ্ডাৰ্ড চোফাৰ চেট, মানে বহি কিনে পূৰা আৰাম পাব আৰু। তো ইয়াৰ পৰা এইবিলাক লৈ যাওক, পূৰা আৰামত পাব আৰু কমতো পাব দিয়কচোন। কিমান বা চোফাৰ দামটো সোধা নহ'ল বাৰু, বা যি দেখিছোঁ বেলেগ বস্তুৰ তুলনাত, এই পুতলা এটা দামে যদি 300-450, এইযোৰ চোফাৰ দামটো কম নহ'ব দিয়কচোন, তথাপিও মজা আৰু। আৰু ডাইনিং টেবুলকেইখন চাওক না, এই পূৰা একদম বাহৰ হয়, মানে ভাল লাগিছে আৰু। কিন্তু বেছি দাম নহয় দিয়ক, কমেই হয়। আৰু আৰু গাইছ এইবিলাক কিবা খোৱা বস্তু পালোঁ, কি বা হয় নামো নাজানো নহয়, কিবা আনো পূৰা একদম সাপৰ নিচিনা দেখোন, তেৰা বেকা কিবা কিবি বাপ্পা ঐ, মানে কিবা মানে কি বা নাজানো দিয়ক। এইটো এইফালে গম পাইছোঁ আৰু এইটো বগৰী বুলি, বাকী কিবা আছিল কমেণ্ট কৰি কিনে ক'বচোন কি কি আছে ইয়াত, মানে মই নামটো নাজানো এই বিশেষকৈ এইটো সাপৰ নিচিনা যে, এইটো কি হয় এইটো ক'ব হা কমেণ্ট কৰি কিনে তলত। আৰু গাইজ আহি গ'লোঁ ভিতৰৰ জেগাটোত, যিটো জেগাত আহি কিনে কিবা এটা ভাল লাগে আৰু, পূৰা মানে পূৰা আৰু বেলেগে আৰু বেলেগ এটা ফিল হৈ যায় না কি কয় গাইজ। তো এনেকুৱা আৰু, তো ভাল লাগিছে আহি কিনে ভিতৰৰ যোনটো জেগা, মানে মেলাখন য'ত মানে বস্তু চস্তু আছিল তাৰ পৰা ওলাই আহিলোঁ, এইফালেও আছে বাৰু, বাট এইফালে আৰু বেলেগ কিবা এটা ভাল লাগে দিয়ক আৰু, মজা আৰু। আৰু মানে আগে পিছে কিবা কিবি নহয় কিবা মানে বনাই ন ইয়াতে, তো সেইটো আৰু এইফালে খোৱাৰ দোকান আছে আৰু, কি আৰু কি খাব আৰু, এইফালে ষ্টেজ বনাইছে বেলেগে আৰু, আজি বাৰু একো শ্ব'টো হৈ থকা নাই বাৰু। আৰু গাইছ আমি মানে অলপ যাওঁতে দেৰি হৈ গ'ল, মানে ৰাতি 9টামানত গৈছিলোঁ, চ' 10টাততো বন্ধই হৈ যায় ন। চ' এইকেইটা আৰু ইমান এটা বেছি চাবলৈ নোৱাৰিলোঁ আৰু, দোকানবিলাকো লাহে লাহে বন্ধই কৰিলে, তো কিনো কৰিম, তো তাকে ভাবিলোঁ মানে যাই আহোঁ বুলি ভাবিছিলোঁ প্ৰথমতে, ভাবিছিলোঁ সোনকালে যাম বঢ়িয়াকৈ চাইতে আহিম, কিন্তু নহ'ল আৰু, কিবা কাম চাম আছিল আৰু, চ' সেইকাৰণে যোৱাটো নহ'ল সোনকালে। তো সেইকাৰণে দেৰিকৈ গ'লোঁ 9টামানত, আৰু মানুহ চানুহ কমি গ'ল দিয়কচোন, তো কিনো দেখাম, তো বঢ়িয়াকৈ দেখাই দিলোঁ আৰু। বাট বস্তুৰ দামটো বহুত কিন্তু দেই গাইছ, বহুত লাষ্ট কৈছোঁ, বহুত বস্তুৰ দাম। তো এইফালে সোণৰ চেন টেন কিবা কিবি সোণৰ নে নাজানো আৰু, কিন্তু হয় আৰু মানে সেইটো আৰু। তো সেয়া দেৰি হৈ গ'ল, তো আজি গাইছ ভিডিঅ'টো ইমান এটা শেষ কৰি দিওঁ দিয়ক, মানে ইমান কিনো দেখাম হয় নহয়, তো দেখাব লগা ইমান হেৰি নাই, কাৰণ বস্তুৰ দাম যিহে ন গাইছ, কি দেখাম মানে মোৰে ভয় লাগে ভিডিঅ' বনাবলৈ। তো কি ক'ম, তো লাষ্টত এটাই ক'ম যে গাইছ ভিডিঅ'টো চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, যিসকল নতুন কৈছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু
লাইক এটা করব আর কমেন্ট এটা করব। তো আজিলে বাই বাই ফ্রেন্ডস, বাই বাই, আর নতুন একটা ব্লগ লই আহি আছো। তো আজিলে বাই বাই ফ্রেন্ডস, বাই বাই।